বিয়াৰ চিঠিখন আচলতে আমি সকলোৱে বনাওঁ। বনাবলৈ বহু সময়ত বেলেগক দিওঁ, বহু সময়ত আমি ৰেডিমেড কাৰ্ডৰ চেম্পল থাকে তেনেকৈ দিওঁ। মোৰ ঘৰৰ পৰা এখন তেনেকৈ বনাইছে, কিন্তু নিজৰ বিয়াখনত নিজৰ মনৰ কথাখিনি নিজে ক'লে বেছি ভাল লাগে। মই সেইবাবে আচলতে নিজৰ চিঠিখন নিজৰ ভাষাৰে লিখিছিলোঁ। তেনেদৰে জীৱন সংগীজনেও আচলতে নিজে বিচৰা ধৰণে এখন বিয়াৰ চিঠি লিখি উলিয়ালে। ইমান চৰ্চা হ'ব বুলি ভবা নাই, আৰু চৰ্চা হৈছে যদিও গম পোৱা নাই, কাৰণ মোৰ ঘৰত নেটৱৰ্কৰ বহুত অসুবিধা। আপোনালোক আহিছে যেতিয়া গম পাইছে যে চৰ্চা হৈছে। মোৰ চিঠিখন মই নিজে লিখিছিলোঁ হয়। বাকী মোৰ সেইখন এখন কেনভাছত পেইণ্ট কৰা হৈছে, মোৰ এগৰাকী ছাত্ৰীয়ে কেনভাছত চিঠিখন মোক ড্ৰ কৰি দিছে যাতে ভৱিষ্যতৰ কাৰণে থাকি যায়। আচলতে হয়, যিহেতু বেকগ্ৰাউণ্ডটো চবেই জানে, তেওঁ জেলত আছিল 7 মাহ UAPIৰ অধীনত। এতিয়াও কেছ ছেটল হোৱা নাই, এতিয়াও কেছ ছিগা নাই, কোৰ্টলৈ গৈ থাকিব লাগে। ইনফেক্ট বিয়াৰ প্ৰায় কেইদিনমানৰ আগত তেওঁ কোৰ্টত হাজিৰ হ'ব লগা হৈছে। আৰু মোৰো তেনে এটা অতীত আছে যে ৰাজনৈতিকভাৱে যথেষ্ট সক্ৰিয় আছিলোঁ, বৰ্তমান চাকৰি কৰি আছোঁ যদিও সেই সংগ্ৰামী মনটো, যুঁজিব খোজা মনটো একেই আছে। সেইখিনি কথাও সেইকাৰণে নিজক, যিহেতু বিয়াখন নিজৰ, নিজক আমি প্ৰতিফলিত কৰাকৈ আচলতে কথাখিনি প্ৰকাশ কৰিবলৈ বিচাৰিছোঁ। আমি দুয়োজনে আচলতে সংগ্ৰাম কৰিব বিচৰা মানুহে। সাময়িক কিছু কাৰণত মই চাকৰি কৰিবলগীয়া হ'লেও, মোৰ মই আকৌ কৈছোঁ যে চাকৰি কৰিবলগীয়া হ'লেও মোৰ মনটো একে আছে, যুঁজিম বুলি ভবা সেই আচলতে যুঁজ দিব খোজা সেই ইচ্ছা আৰু সপোনবোৰ একে আছে। আৰু আমি ভাবোঁ যে তেখেত এতিয়াও ইতিমধ্যে সংগ্ৰামৰ লগতে জড়িত, তেখেত এতিয়াও কৃষক মুক্তি সংগ্ৰাম সমিতিৰ সাধাৰণ সম্পাদক হৈ আছে। গতিকে আমি দুয়োজনে প্ৰতিশ্ৰুতিবদ্ধ যে অনাগত দিনবোৰত তেখেতৰ সপোন যি আছে তাক লৈ মই মোৰ ফালৰ পৰা কৰিবলগীয়াখিনি, আৰু মোৰ নিজক লৈ, সমাজখনক লৈ মোৰ যি সপোন আছে মোৰ বাবে তেখেতৰ কৰিবলগীয়াখিনি আমি দুয়োজনে নিজৰ ফালৰ পৰা যিমান যেনেকৈ পাৰোঁ কৰি যাওঁ। আৰু আশা কৰিছোঁ যে ৰাইজৰ যদি আশীৰ্বাদ থাকে, আমি দুয়োজনে আচলতে সংগ্ৰামৰ যাত্ৰাত এই যুঁজখনত নিজে ভবাৰ ধৰণেৰে সফল হ'ম বুলি আশা কৰিছোঁ। দুজনে যিহেতু সংগ্ৰামৰ লগত আছিলে বা দুজনে দুফালে সংগ্ৰাম কৰিছিলে, যদিও ৰাস্তা বেলেগ বেলেগ আছিলে, সেইখিনিৰ পৰা এইখিনি যে পৰ্যায় পাইছে সেইখিনি এখন ক'ব নেকি টেলিগ্ৰাম হ'ল? আচলতে ক'বলৈ গ'লে মোক বিয়াৰ কাৰণে ঘৰৰ পৰা এটা জোৰ পৰা পৰ্যায় পাইছিল। বয়স হৈছে, PhD কৰিও শেষ হৈছিল সেই সময়ত, আৰু ঘৰৰ পৰা সকলোৱে বিচাৰিছিল যে তই জীৱনত যি কৰ, মোৰ মায়ে দেউতাই মোক জীৱনত যি কৰ সকলোতে বহুত ছাপোৰ্ট কৰে। সকলোৱে বহুত ৰাজনৈতিকভাৱে এক্টিভ হ'লেও মোৰ মা দেউতাৰ সম্পূৰ্ণ সহযোগ আছিল। সকলোৱে মোৰ পৰা বিচাৰিছিল যে জীৱনত যিয়েই নকৰক বিয়াখন পাতি লওঁ অন্তত। এতিয়া মোৰ বাবে আচলতে বিয়াখন পতাৰ কথাটো বৰ জটিল হৈ পৰিছিল, কাৰণ সপোন দেখিব খোজা আৰু বিশেষকৈ এনেধৰণৰ সংগ্ৰাম কৰিম বুলি সপোন দেখা ছোৱালীৰ কাৰণে জীৱন সংগী পোৱাটো বৰ জটিল। যাতে সকলোৱে কয় মই খুব যুক্তি তৰ্ক কৰোঁ, নাৰীবাদী মন এটা আছে, গতিকে যুক্তি তৰ্ক প্ৰত্যেকটো বস্তু যুক্তি আৰু তৰ্কৰে বিশ্লেষণ কৰিব খোজা মানুহক বিয়া পাতিবলৈ সাধাৰণতে বহুতে ভয় খায়। সেই সময়ছোৱাত ময়ো ভাবিছিলোঁ যে মই যদি কাৰোবাক বিয়া পাতোঁ তেওঁ বা মোৰ সপোনবোৰক বুজিবনে নাই, বা মই যিটো জীৱনৰ পৰা আশা কৰিছোঁ, মই যিখিনি নিজে কৰিব বিচাৰোঁ সেই কৰিব খোজাখিনি তেওঁৰ পৰা সহযোগ পামনে নাই। সেই সহযোগখিনি আচলতে পাব পৰাকৈ মনে মিলা মানুহ এজন মই পোৱা নাছিলোঁ। তেনেতে এদিন তেওঁ কৈছিল যে সেয়া উপনিৰ্বাচনৰ সময়, থাউৰা উপনিৰ্বাচনত আমি দুয়োৱে খুব সক্ৰিয়ভাৱে লাগি আছিলোঁ। তেওঁ কৈছিল যে যদি বিয়াই পাতিব লাগে তেন্তে তুমি মোকেই নাপাতা কিয়, অন্ততঃ তুমি কৰিব খোজা যুঁজখন মই বুজি পাওঁ, ময়ো একেখনেই যুঁজ কৰিছোঁ, অন্ততঃ আমি ইজনে সিজনৰ জীৱন সংগ্ৰামক বুজি পাওঁ। গতিকে প্ৰথম অৱস্থাত তেনেদৰে কথাবোৰ আগবাঢ়িছিল যে হয় আমি যুঁজিব খোজোঁ, আৰু দুজন একে মনৰ যুঁজিব খোজা মানুহ যদি মিলি যুঁজখন কৰে তেতিয়া হয়তো যুঁজখনত দুয়োজন সফল হোৱাৰ আচলতে চান্সেছ বেছি থাকে। তেনেদৰেই আচলতে সম্পৰ্কটো আৰম্ভ হৈছিল, আৰু আজি সম্পৰ্কটো এই পৰ্যায়ত আহি উপনীত হৈছিল, যাৰ বাবে আমি যথেষ্ট সুখী। হয় আচলতে আমাৰ এনেকুৱা সমাজত চলি আছে
যে আমি সকলোৱে ভাবো যে যৌতুক আমিতো নলওঁ, যৌতুক অসমত যৌতুক প্ৰথা নাই, কিন্তু আমি তাৰ পাছতো সদায় প্ৰত্যেকখন বিয়াতে দেখো যে বিয়াৰ পাছত ছোৱালীজনী যেতিয়া দৰা ঘৰলৈ যায় বিয়াৰ গাড়ীত বস্তুবোৰ লৈ যোৱা যায়। কেতিয়াবা আজিকালি এনেকুৱাও চলে যে ছোৱালীৰ ঘৰতে কিনি দিয়া নাই, দৰাৰ ঘৰৰ ওচৰতে কিনি লৈ গৈছে, কিন্তু সেয়া যৌতুকেই হয়। আমি বিয়া এখনত আইনৰ সংজ্ঞালৈ যদি চাওঁ, বিয়া এখনত ছোৱালী ঘৰৰ পৰা দিয়া বা দৰা ঘৰৰ পৰা দিয়া যিকোনো বস্তুৱেই, গুৰুত্বপূৰ্ণ যাত অৰ্থবহ বস্তুৱেই আচলতে যৌতুকতে পৰে। গতিকে মই মোৰ ফালৰ পৰা এই কথাটোত স্পষ্টকৈ আৰম্ভণিতে মোৰ ঘৰতো কৈ দিছিলোঁ আৰু তেখেতে তেওঁৰ ঘৰতো কৈ দিছিল যে আমি দুয়োৱে বিয়াত মই ছোৱালীজনীহে ঘৰখনলৈ যাম, মোক যদি ভাল পায় মোকহে বিচাৰক, মোৰ লগত লৈ যাব লগা বস্তুবোৰ নহয়। আমি সেইকাৰণে মোৰ লগত মই কেৱল ছোৱালী যাম আৰু মোৰ লগত যিকেইটা যাৱতীয় সা সামগ্ৰী মই সদায় লৈ ফুৰোঁ, গোৱালপাৰাৰ পৰা ঘৰলৈ আহিলেও যিখিনি বস্তু লাগে সেইখিনি বস্তুহে লৈ যাম। আৰু দ্বিতীয়তে জোৰোণ, জোৰোণৰ প্ৰসংগটোত আচলতে আমি দেখিছোঁ যে সোণৰ গহনাৰ নামত আজিকালি মানুহবোৰ সৰ্বশ্ৰান্ত হৈ যায়, সোণৰ নেকলেচ এডাল বনোৱাৰ যি খৰচ এইবোৰ সৰ্বশ্ৰান্ত হৈ যায়। গতিকে মোৰ দাবী আছিল যে মোক দৰাঘৰৰ পৰা জোৰোণত দামী দামী সোণৰ গহনা নালাগে। অৱশ্যে তেওঁলোকে একেবাৰে এপদো নিদিয়াকৈ বিয়া পতা নাই, কিন্তু দুই এপদ বস্তু মোৰ নিজৰ পিতৃ মাতৃৰ সৰুৰে পৰা থকাও, এতিয়া ধৰক মই এটা চেইন এডাল পিন্ধি আছো, এডাল চেইন মোৰ পিতৃ মাতৃৰ সৰুৰে পৰা মোৰ ঘৰত থকা, গতিকে মই তেওঁলোকৰ পৰা এইটো কথা দাবী কৰিছো যে জোৰোণত সেই দামী দামী সোণৰ গহনা ডিজাইনাৰ কাপোৰ মোক নালাগে। জোৰোণৰ মোৰ প্ৰতি থকা মোৰ মানুহজনৰ মৰমটো বা সেই ঘৰখনৰ মোৰ প্ৰতি থকা মৰমটো সোণৰ গহনাৰ নেকলেচৰ চাইজ, সোণৰ পৰিমাণ বা কাপোৰৰ দামেৰে অন্তত নিৰ্ণয় কৰা নহয়। তেওঁ মোক ভৱিষ্যতে মোৰ সপোনবোৰ সফল কৰাত কিমান সহায় কৰিব আৰু মোক কিমান আগবাঢ়ি যোৱাত সহায় কৰিব, মোক কিমান মৰমত ঘৰখনে ৰাখিব, নিজৰ কৰি ৰাখিবনে নাই, এইবোৰেহে মোৰ পৰিয়ালে আচলতে সম্পৰ্কটো গুৰুত্ব দিব। আৰু ঠিক একেদৰে সেই মই ঘৰখনৰ যিখন ঘৰ মোৰ নিজৰ হ'বলগীয়া ঘৰ কাইলৈৰ পৰা, সেই ঘৰখনেও আচলতে মই লগত লৈ যোৱা বস্তুবোৰ কেতিয়াও বিচৰা নাই। মই যাম মোক সেই ঘৰখনে, তেওঁলোক যিদৰে থাকিব, যেনেদৰে খাই শুৱে থাকে, মই সেইদৰে থাকিম।